Hello everyone, welcome to ADRE 247 Northeast. মই নিহাৰিকা আপোনালোক সকলোকে ADRE 247 Northeast লৈকে স্বাগতম জনাইছো। সো আপোনালোকে গমেই পাইছে যে আমি যিখিনি গান্ধীয়ান এৰা যে মহাত্মা গান্ধীৰ যিখিনি মুভমেন্ট আমি তাৰ বিষয়ে পঢ়ি আছিলো ৰাইট যে মহাত্মা গান্ধী আহি পেলাই এতিয়া কেনেকৈ কি কৰিব অলৰেডি আমি পাৰ্ট 1 ডিসকাশন কৰিছো আজি গান্ধীয়ান এৰাৰ হ'ব আপোনালোকৰ সেকেন্ড পাৰ্ট এতিয়া আপোনালোকে ইয়াতে গম পাব যেতিয়া মানুহখিনিৰ মনত সেই জাতীয়তাবাদৰ ভাৱটো জাগি উঠিছিলে সকলোৱে যেটো জাতীয়তাবাদৰ মানে কেনেকুৱা যে ধৰক আন্দোলনত জপিয়াই পৰিছিল হয়নে যেটো আমি 1857 চনৰ বিদ্ৰোহত গম পাইছিল আমাৰ হাতত বা আমাৰ ভাৰতবৰ্ষৰ মানুহখিনিৰ লগত আমাৰ যিখিনি অস্ত্ৰ লাগে যুদ্ধ এখন কৰিবলৈ সো আমাৰ লগত কোনো ধৰণৰ অস্ত্ৰ নাছিলে তো হেতু কাৰণে মহাত্মা গান্ধীয়ে সকলোকে কি শিকাইছিল যে আমি অহিংসা নীতি অৱলম্বন কৰিব লাগে কিন্তু আপোনালোকে চাব এই অহিংসা নীতি অৱলম্বন কৰাৰ ফলত কিমান কেটা মানে তেতিয়াৰ সময়ত কিমান কেটা চৰম মানে ইমান তলৰ মানে ইমান নিচ তেওঁলোকে কিছুমান কাম কৰিছিল ব্ৰিটিছৰ আগত আপোনালোকে মানে এতিয়া ভাবিলে আমাৰ হেবিলাক যেতিয়া ঘটনাৰ কথা আমি পঢ়ো গাৰনুম হিয়ৰি উঠে গম পায় নে গাৰনুম হিয়ৰি উঠে মানে একদম কিবা লাগি যায় তো তেনেকুৱা এটা ঘটনা হৈছে জালিয়নাবাগৰ হত্যাকাণ্ড তো জালিয়নাবাগৰ হত্যাকাণ্ড হৈছিল কেতিয়া মনত ৰাখিব 1919 চনৰ 13 এপ্ৰিল তাৰিখে দেখিছেনে যে যেটো দিয়া আছে জালিয়নাৱালা বাগ massacre 13 এপ্ৰিল 1919 সো জালিয়নাবাগৰ যেটো হত্যাকাণ্ড হেতু 13 এপ্ৰিল 1919 চনৰ 13 এপ্ৰিলত সংঘটিত হৈছিল সো চাব যে এই ঘটনাত facing a violent situation the government of Punjab handed over the administration to the military authorities under General Dyer he banned all public meeting and detained the political leaders যে হেখিনি সময়ত কি হৈছিল মানে মানুহবিলাক ইমান মানে কেনেকুৱা ধৰণৰ হৈছিল যে সবে মানে ব্ৰিটিছক ইয়াৰ পৰা খেদাব লাগে আলটিমেটলি ব্ৰিটিছক ইয়াৰ পৰা যাব লাগে এনেকুৱা ধৰণৰ কথা আছিল হা তো হেতু সময়ত গভৰ্ণৰে কি কৰিলে মানে গুটে সৰকাৰখনে গভৰ্নমেন্ট অফ পাঞ্জাব যে পাঞ্জাবৰ গুটে পাঞ্জাব সৰকাৰখনে কি কৰিছিল গুটে এডমিনিষ্ট্ৰেচনৰ দায়িত্ব বা গুটে মিলিটাৰী অথৰিটি সমূহৰ দায়িত্ব কাৰ হাতত অৰ্পণ কৰিছিল জানেনে জেনাৰেল ডায়াৰ মনত ৰাখিব কাৰ হাতত অৰ্পণ কৰা হৈছিল জেনাৰেল ডায়াৰৰ হাতত He banned all public meeting and detained the political leaders. তেও কি কৰিছিল জানেনে সকলো ৰাজহুৱা সভা নিষিদ্ধ কৰি দিছিল মানে তেতিয়াৰ সময়ত মানুহবিলাকে খুব ধৰ্মঘট আন্দোলন হোক বা পাব্লিক মিটিং বিলাক হোক সো গুটে মানুহখিনিক লগ হোৱা হৈছিল ন সো এইবিলাক দেখি পেলাই তেওঁলোকে কি কৰিছিল যে গুটে সেই ৰাজনৈতিক নেতাসকলক তেওঁলোকে আটক কৰি ৰাখিছিল যিখিনি পলিটিক্যাল লিডাৰ্স আছিল তেওঁলোকক আটক কৰিছিল আৰু মনত ৰাখিব সকলো ৰাজহুৱা সভা যে তেওঁলোকে যিমানখিনি পাব্লিক মিটিং কৰিছিল সেই পাব্লিক মিটিং সমূহক টোটালি বেন কৰি দিছিল কৈছিল যে আপোনালোকে কোনো ধৰণৰ ইয়াতে পাব্লিক মিটিং হোক বা ধৰক তেনেকুৱা যিখিনি নেতাসকলৰ যিখিনি সেই গুটেই সমূহ আটক কৰি পেলাই কৈছিল যে ইয়াত মানে কোনো ধৰণৰ কাম নচলিব আৰু এই কামটো কোনে কৰিছিল ডায়াৰে কৰিছিল তাৰ পাছত চাব নেক্সট অন 13 এপ্ৰিল দা বৈশাখী ডে হাৰ্ভেষ্ট ফেষ্টিভেল এ পাব্লিক মিটিং ওয়াজ অৰ্গানাইজড এট দা জালিয়নাবাগ তো সেইটো সময়ত আমি যদি চাও পাঞ্জাবৰ যে অমৃতসৰ মনত ৰাখিব কেতিয়াবা সুধিব পাৰে কোট যে পাঞ্জাবৰ অমৃতসৰত ঠিক আছে পাঞ্জাবৰ অমৃতসৰত যেটো জায়গা আছে যেটো কি বুলি কোৱা হয় জালিয়নাৱালা বাগ বুলি কোৱা হয় হে জালিয়নাৱালা বাগত এখন কি হল 13 এপ্ৰিলৰ মাহ বুলি কলে কি আমাৰ বিহু হয়নে নাই বহাগ বিহুৰ সময় হে 13 এপ্ৰিলৰ সময়ত মনত ৰাখিব তাতে কি কৰিছিল এটা শস্য চপোৱা উৎসৱ বুজি পাইছে শস্য চপোৱা উৎসৱত যেটো এটা হাৰ্ভেষ্ট ফেষ্টিভেল মানে কাৰণ আমাৰ ইয়াত বাৰু অসমত কি হয় যেটো ধানৰ খেতি মানে এটা এনেকুৱা ধৰণৰ ধৰক যেটো মাঘ মাহত মাঘ বিহুৰ সময়ত আমাৰ ইয়াতে শস্য চপোৱা হয় বহাগ বিহুত মানে এটা নতুন সিজন লগতে আমাৰ নৱবৰ্ষ আৰু লগতে সকলোৰে খেতি বাতি যাতে ভাল হয় মানে ৰঙৰ উৎসৱ এটা হয়নে আৰু আমাৰ যেহেতু মেইনলি বিহু কি আমাৰ জাতীয় উৎসৱ হয়নে না বিহুক লৈ পেলাও ৰঙালী বিহুটো খুব মানে ফুৰ্তিৰে হোক সব প্ৰত্যেকজন অসমীয়াই পালন কৰে ঠিক তেনেকৈ আমি যদি 13 এপ্ৰিলটো চাও হেতু হৈছে বৈশাখী ডে এটা হাৰ্ভেষ্ট ফেষ্টিভেল এ পাব্লিক মিটিং ওয়াজ অৰ্গানাইজড এট দা জালিয়নাৱালা বাগ গাৰ্ডেন সো জালিয়নাবাগৰ সেই বাগিচা এখনত ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছিল মনত ৰাখিব কেতিয়া 13 এপ্ৰিলত আৰু সেই দিনাখন সেই দিনটোতে কি কৰিছিল জানেনে এইখিনি শুনিলে আপোনালোকে চাবচোন কেনেকুৱা লাগিব যে ডায়াৰ মাৰ্চ ইন এণ্ড উইদাউট এনি ৱাৰ্নিং ওপেন ফায়াৰ অন দ্য ক্ৰাউড সো ডায়াৰে কোনো ধৰণৰ সতৰ্কবাণী নিদিয়াকে যিমানখিনি মানুহ আছিল সেই গোটেইখিনি মানুহৰ আগত ডাইৰেক্টলি ভিতৰলৈ সোমাই গৈছিল একো ৱাৰ্নিং দিয়া নাছিল বা মানুহখিনিক এবাৰো মানাও কৰা নাছিল ডাইৰেক্টলি ভিতৰত সোমাইছিল আৰু কি কৰিছিল গুলি চালনা কৰি দিছিল বুজি পাইছে যে ডায়াৰ ভিতৰলৈ সোমাই গল আৰু কোনো সতৰ্কবাণী নোহোৱাকৈ ৰাজ্যৰ ওপৰত গুলি চালনা কৰিলে ভাবকচোন একো সতৰ্কবাণী দিয়া নাই যিমানখিনি মানুহ আছে গুটেই মানুহৰ আগত মানে ডাইৰেক্টলি তেও কি কৰি দিছিল ওপেন ফায়াৰ কৰি দিছিল
প্ৰায় 10ৰ পৰা 15 মিনিট মান গুলি চালনা চলি থাকিল আৰু গোলবাৰুদ শেষ হোৱাৰ পিছত এই গুলি বন্ধ হৈ পৰে মানে প্ৰায় 10-15 মিনিট ওপেন ফায়াৰিং কন্টিনিউয়াস ওপেন ফায়াৰিং চলি আছে যিমানখিনি মানুহ মিটিংত আছে যিমানখিনি মানুহ তাতে বহি আছে সকলোৰে ওপৰত তাৰ পিছতহে গুলি কি হৈছিল সেই 15 মিনিট মান পিছত যেতিয়া গুলি শেষ হল তেতিয়া বন্ধ হৈ গল আৰু চৰকাৰী প্ৰতিবেদন অনুসৰি এই ঘটনাত 379 জন 379 জন লোক নিহত হৈছিল আৰু 1137 জন লোক কি হৈছিল আহত হৈছিল তো আপোনাক ভাবকচোন আপোনাক যদি কোনো ধৰণৰ এখন পাব্লিক মিটিংত গৈ পেলাই মানুহে গুলিয়াব ষ্টাৰ্ট কৰে একো যদি খবৰ নিদিয়ে তেতিয়া হলে মানুহটো যিমানখিনি আছে obviously তেতিয়া মানে নিহত হবই ন যিমান লুকালেও বা যিমান যি কৰিলেও যদি আপুনি ওপেন ফায়াৰিং কৰে obviously গাত লাগিবই সো তেনেকুৱা ধৰণৰ এটা মানে নিৰ্মম আমি যেটো কও যে ইমান চৰম লৈকে গৈ পেলাই তেওঁলোকে এইবিলাক এই নিখংগ হত্যাকাণ্ড বুলি ক'ব লাগিব এইবিলাক কাম কি কৰিছিল ব্ৰিটিছ চৰকাৰে আমাৰ মানুহখিনিৰ হৈতে কৰিছিল তো তেতিয়াৰ সময়ত ভাবক যে স্বাধীনতাৰ কাৰণে আমাৰ সাধাৰণ ৰাইজে সেই গুটেই কেজন যে নেতা কেজন আছিল যি সকলে অগ্ৰণী ভূমিকা লৈছিল তেওঁলোকৰ লগত কেনেকৈ উঠি পৰি লাগিছিল আজি ভাবক হেতু কাৰণে আমি আজি এই স্বাধীনতা পাই পেলাই এতিয়া আমি নিজৰ মতে চলিব পৰা হৈছো নহলে সেই ব্ৰিটিছ সকল থাকিলেই হয় তাৰ পাছত there was a nationwide protest against this massacre and Rabindranath Tagore announced his knighthood as a protest এই হত্যাকাণ্ডৰ এই যে হত্যাকাণ্ড হৈছিল বিৰুদ্ধে দেশজোৰা প্ৰতিবাদ হৈছিল চাৰিওফালে প্ৰটেষ্ট মানে দেশজোৰা প্ৰতিবাদৰ সৃষ্টি হয় আৰু প্ৰতিবাদ হিচাপে ৰবীন্দ্ৰনাথ ঠাকুৰে কি কৰে সেই নাইটৰ পৰা তেওঁ পদত্যাগ কৰে বুজিছে তেওঁ মানে নাথাকু বুলি তাৰ পৰা তেওঁ পদত্যাগ কৰি দিয়ে তাৰ পাছত নেক্সট কি হল চাব যে খিলাফত মুভমেন্ট মৌলানা আবুল কালাম আজাদ এম এ আনসাৰী সাফি তাইছো সাইফুদ্দিন কিচেলো এন্ড আলী ব্ৰাদাৰ্স ওয়ার দা প্ৰমিনেন্ট লিডাৰ্স অফ দিস মুভমেন্ট তাৰ পাছত কি হল এটা মানে মুসলিম সকলে মিলি পেলাই খিলাফত মুভমেন্ট মানে তেওঁলোকে হাজু কৰি তুলিলে খিলাফত মুভমেন্টটো একচুয়ালি অকমান কি হৈছিল যদি চাব যায় অকমান মানে মলমালিন্য হৈ পেলাইও তেওঁলোকে খিলাফত মুভমেন্ট বাৰু ষ্টাৰ্ট কৰিছিল মুসলিম সকলে নিজে এক্সট্ৰা হৈ গৈছিল তো তেওঁলোকে মিলি পেলাই কি কৰিছিল যে মৌলানা আব্দুল কালাম আজাদ আছিল এম এ আনসাৰী আছিল সাইফুদ্দিন কিচলেও আছিল আলী ভাতৃদ্বয় মিলি পেলাই এই আন্দোলন কি কৰিছিল আৰম্ভণি কৰিছিল the chief cause of the Khilafat movement was the defeat of Turkey in the First World War the harsh terms of the Treaty of Sèvres 1920 was felt by the Muslim as a great insult to them hey যেটো প্ৰথম আমি যদি চাও প্ৰথম যে বিশ্বযুদ্ধ হৈছিল এই প্ৰথম বিশ্বযুদ্ধ যেটো খিলাফত আন্দোলন বুলি মই কলো তাৰে প্ৰধান কাৰণ আছিল প্ৰথম বিশ্বযুদ্ধ তুৰস্কৰ পৰাজয় সো তুৰস্ক কমপ্লিটলি হাৰি গৈছিল সেভৰেজ সন্ধি যেটো 1920ৰ কঠোৰ চৰ্তক মুছলমান সকলে তেওঁলোকৰ বাবে এক বৃহৎ অপমান বুলি অনুভৱ কৰিছিল আৰু সেইখিনি সময়ত মনত ৰাখিব তেওঁলোকে সেই গুটেখিনি কি কৰিছিল যে যেহেতু তাতে কিছুমান তেওঁলোকে যেতিয়া টাৰ্কি হাৰি গৈছিল তেওঁলোকক কিছুমান মানে চৰ্ত দিছিল তাতে আৰু সেই চৰ্তবিলাক মুছলমান সকলে নিজেই ভাবি লৈছিল যে ইমান বেছি আমাক অপমান কৰিছে মানে নিজৰ অপমান বুলি ভাবি লৈছিল বুজিছে on 23rd November a joint conference on the Hindus and the Muslim had also been held under the chairmanship of Mahatma Gandhi was particularly interested in bringing the Hindus and the Muslim together to achieve the country's independence তাৰ পাছত কি কৰিছিল 23 নৱেম্বৰ মহাত্মা গান্ধীৰ অধ্যক্ষতাত হিন্দু আৰু মুছলমানৰ যৌথ সন্মিলন অনুষ্ঠিত হৈছিল কাৰণ চাব মই কলো নহয় মুছলমান সকল যেটো ভাগ হৈ গৈছে আৰু মুছলমান সকলে ভাবিছিল মানে মুছলমান সকলে এনেকৈ ভাবিছিল যে তেওঁলোকে যিখিনি কাম কৰি আছে অকল হিন্দু সকলৰ কাৰণে কৰি আছে কিন্তু হেইটোটো মেইন এইম নাছিল তো আৰু মহাত্মা গান্ধীও এটো গম পাই গৈছিল যদি হিন্দু মুছলিম এনেকৈ ভাগ হৈ থাকে তেতিয়া হলে স্বাধীনতা পোৱাত আকৌ বেছি সময় লাগিব আৰু বেছি সময় লাগি যাব আমাৰ বুজি পাইছে তাতকে ভাল কম সময় থাকুতে আমি যদি গুটেখিনি কৰি লব পাৰো তেতিয়াটো আমাৰেই ভাল তো হেতু কাৰণে কি কৰিছিল 23 নৱেম্বৰত মহাত্মা গান্ধীৰ অধ্যক্ষতাত হিন্দু আৰু মুছলমানৰ যৌথ সন্মিলন অনুষ্ঠিত হৈছিল মহাত্মা গান্ধীয়ে হিন্দু আৰু মুছলমানক একত্ৰিত কৰি দেশৰ স্বাধীনতা অৰ্জন কৰাত বিশেষ আগ্ৰহী আছিল বুজি পাইছে তাৰপাছত কি হল যে গুটেই যাতে তেওঁলোকক একলগ কৰি পেলাই যেটো 23 নৱেম্বৰত মহাত্মা গান্ধীৰ অধ্যক্ষতাত হিন্দু আৰু মুছলমানৰ যৌথ সন্মিলন অনুষ্ঠিত হৈছিল মহাত্মা গান্ধী হিন্দু আৰু মুছলমানক একত্ৰিত কৰি দেশৰ স্বাধীনতা অৰ্জন কৰাত তেওঁলোক কি হৈছিল বিশেষ আগ্ৰহী হৈছিল Subsequently, the Khilafat movement merged with the non-cooperation movement launched by Mahatma Gandhi in 1920. Aru sabo yate ki koise যে subsequently the Khilafat movement merged with the non-cooperation movement. যে হেতু সময়ত মহাত্মা গান্ধী যেটো অসহযোগ আন্দোলন আছিল হেতু ভাবক কিমান মানে মহাত্মা গান্ধী মানুহবিলাকক কেনেকৈ বুজাইছিল কেনেকৈ উচতনি দিছিল যেটো মহাত্মা গান্ধীৰ অসহযোগ আন্দোলন হৈছিল সেই অসহযোগ আন্দোলনৰ পিছত কি পৰে যেটো খিলাফত মুভমেন্ট মুসলিম সকলে যেটো তেওঁলোকে যেটো আন্দোলন সৃষ্টি কৰিছিল হেতু তেওঁলোকৰ লগত মাৰ্চ হৈ গৈছিল
সো মহাত্মা গান্ধী যেতিয়া তেওঁলোকক হিন্দু মুছলিম একত্ৰিত কৰাৰ কাৰণে যৌথ সন্মিলন অনুষ্ঠিত কৰিছিলে তেতিয়া তেওঁলোকৰ মাজত বুজাবুজি হৈছিলে আৰু স্বাধীনতা অৰ্জনৰ কথাবিলাক বুজাইছিলে কাৰণ আমাৰ মাজতে যদি ভাগ হৈ থাকে তেতিয়াহলে ব্ৰিটিছৰ পৰা আমি কেনেকৈ স্বাধীনতা লাভ কৰিব পাৰিম এনেও নোৱাৰো তাতকে ভাল আমি যদি গোটেইখিনি মিলি লওঁ তেতিয়াহে আমি স্বাধীনতা লাভ কৰিব পাৰিম সো হেতু কৈছিলে যে 23rd November মনত ৰাখিব subsequently the Khilafat movement marched with the non-cooperation movement launched by Mahatma Gandhi in 1920 সো ইয়াৰ পিছত 1920 চনত মহাত্মা গান্ধীয়ে আৰম্ভ কৰা অসহযোগ আন্দোলনৰ লগত কি হৈছিলে খিলাফত আন্দোলন একত্ৰিত হৈ গৈছিলে ঠিক আছে এই পইণ্টটো মনত ৰাখিব তাৰ পাছত যেটো নন কোঅপাৰেশন মুভমেন্ট 1920 বা 1922 যেটো অসহযোগ আন্দোলন Mahatma Gandhi announced his plan to begin non cooperation with the government as a sequel to the Rowlatt Act, Jallianwala massacre and the Khilafat movement. It was approved by the Indian National Congress at the Nagpur session in December 1920. মহাত্মা গান্ধীয়ে সেই ৰাওলা ঠাইন জালিয়ানৱালাবাগৰ হত্যাকাণ্ড আৰু খিলাফত আন্দোলনৰ সিকুৱেল হিচাপে চৰকাৰৰ সৈতে অসহযোগ যেটো আন্দোলন তেওঁলোকে কৰিছিলে হেতু পৰিকল্পনা ঘোষণা কৰে আৰু 1920 চনৰ ডিসেম্বৰ মাহত নাগপুৰ অধিৱেশনত ভাৰতীয় জাতীয় কংগ্ৰেছে ইয়াক অনুমোদন জনায় কাৰণ তেতিয়াৰ সময়ত চাব কাৰণ জাতীয় কংগ্ৰেছত আমি যদি চাও প্ৰথমতে কি তেওঁলোকে মানে প্ৰথম এলাউ কৰা নাছিলে বা এনেকুৱাকে যে পটককে আমি প্ৰটেষ্ট কৰা বা কিবা কৰা কৰিলে ঠিক হ'ব নেকি কিন্তু যেহেতু ব্ৰিটিছৰ দপদপনি তেওঁলোকে গম পাই আছিল লাহে লাহে তাৰ পাছত তেওঁলোকে কৈছিলে যদি আমি স্বাধীনতা পাব লাগে যদি আমি ইন্ডিপেন্ডেন্স পাব লাগে তেতিয়া হলে আমি কি কৰিব লাগিব যে সেই যিখন আন্দোলন মহাত্মা গান্ধীয়ে যিখিনি কথা কৈছে সেইখিনি ফলো কৰিব লাগিব আৰু হেতু কাৰণে 1920 চনত হেতু সময়ত অসহযোগ আন্দোলন দিলে আমি হেতু কাৰণে 1921 পাও যে অসহযোগ আন্দোলন কেতিয়া হৈছিল 1921 চনত কৰিছিলে কিন্তু মনত ৰাখিব অসহযোগ আন্দোলনৰ যেতিয়া অসহযোগ আন্দোলনৰ সেই সূচনা 1920 ৰ পৰাই হৈছিল বুজি পাইছে হঠাৎ হোৱা নহয় 1920 চনৰ পৰাই সেই অসহযোগ আন্দোলনৰ আমাৰ ইয়াতে কি হৈছিল সূচনা হৈছিল Withdrawal. Sabo, Mahatma Gandhi withdrew the non-cooperation movement following the Sauri Sora violent incident on 5th February 1922. Sauri Sora আপোনালোকে হয়তো শুনিব সেম তেনেকুৱাকে সমাজে মানে যেটো সংগঠিত হৈছিল এনেকে বন্দী কৰি পেলাই নেতা সকলক যেটো পুলিশ সকলে যেটো লাঠি চালনা কৰিছিল Sauri Sorar এটা ঘটনা হৈ গৈছিল আৰু হেতুৰ কাৰণে মহাত্মা গান্ধীয়ে কি কৰিছিল উপায় নাপাই পেলাই অসহযোগ আন্দোলন স্থগিত ৰাখিবলৈ বাধ্য হৈছিল কিমান চনত মনত ৰাখিব যে কিয় প্ৰত্যাহাৰ কৰিব লগিয়া হল প্ৰথম যেটো অসহযোগ যে আন্দোলন তেওঁলোকে ষ্টাৰ্ট কৰিছিল কি কাৰণে যে 1922 চনৰ 5 ফেব্ৰুৱাৰীত সংঘটিত চৌৰি চৌৰাৰ যেটো হিংসাত্মক ঘটনা আছিল পিছত মহাত্মা গান্ধী অসহযোগ আন্দোলন প্ৰত্যাহাৰ কৰে চ 23 জন আৰক্ষী বিষয়াৰ মৃত্যু হয় আৰু প্ৰত্যাহাৰৰ পিছতে সমাজ সংস্কাৰৰ গঠনমূলক কাৰ্যসূচীত গুৰুত্ব আৰোপ কৰে আৰু তাৰ পাছত কি কৰিছিল মহাত্মা গান্ধীয়ে ভাবিছিলে যে আমি এনেকে ডাইৰেক্টলি যদি আমি কি কৰিবলৈ যাও কাৰোবাৰ ওপৰত বা যেটো হিংসাত্মক যেটো ঘটনা হল মানে সেই ঘটনাটো আমাৰ আকৌ দুনাই হ'ব পাৰে বুজিছে হেতু কাৰণে কৈছে যদি 1922 চনৰ যেটো ঘটনা হেতু দুনাই হৈ থাকিলে তো আমাৰ কাৰণে বেয়া তো হেতু কাৰণে যেহেতু হে পুলিশৰ ওপৰত যে 23 জন আৰক্ষী বিষয়াৰ মৃত্যু হৈছিল তো তেওঁ কলে যে নাই আমি এটো প্ৰত্যাহাৰ কৰিব লাগিব প্ৰত্যাহাৰ কৰি পেলাই পোনপ্ৰথমে আমি কি কৰিব লাগিব অকমান সমাজ সংস্কাৰ মানে মানুহৰ মনত কি ইউনিটিটো ভালকে বৰাব লাগিব আমাৰ মানুহৰ মাজত সেই বন্ডিংটো থাকিব লাগিব বুজি পাইছে তো তেনেকে মানে স্থগিত ৰখা হল নেক্সট আব স্বৰাজ পাৰ্টি The suspension of the non-cooperation movement led to a split within the Congress in the Goa session of the Congress in December 1922. কি হল তাৰ পিছত যে অসহযোগ আন্দোলনে স্থগিত ৰাখিলে সেই ৰখাৰ ফলত 1922 চনৰ ডিসেম্বৰ মাহত কংগ্ৰেছৰ গয়া অধিৱেশনত কংগ্ৰেছৰ কি হৈছিল বিভাজন ঘটিছিল যেটা গয়া সেশন হৈছিল তাতে মানে কংগ্ৰেছৰ মাজতে এবাৰ ভাগ হল মানে হয় ন আপোনালোকৰ যেতিয়া কিবা আমাৰ গ্ৰুপ ডিসকাশন এটা হয় বা কিবা গ্ৰুপত থকা যায় আপুনি ধৰক কিবা এটা বেলেগ মন্তব্য দিলে মই ধৰক কিবা এটা বেলেগ মন্তব্য দিলো আপুনি হয়তো মোৰটো ভাল নাপাবও পাৰে কিন্তু মোৰ মতেটো ময়ে ৰাইট বা আপোনাৰ মতেটো আপুনিয়ে ৰাইট বুজি পাইছে সো তেনেকে মানে অকমান মতভেদ হল হৈ পেলাই দুটা ভাগত ভাগ হৈছিল লিডাৰ্স লাইক মতিলাল নেহেৰু and চিত্তৰঞ্জন দাস formed a separate group within the Congress known as the Swaraj Party on 4 January 1923 তাৰ পিছত কি হল সেই তাৰে আমি যদি লিডাৰ হিচাপত চাবলৈ যাও যে জেনেকে আপোনালোকক যদি एग्जांपल দিও মতিলাল নেহেৰু চিত্তৰঞ্জন দাস তেওঁলোকে এটা সেপাৰেট গ্ৰুপ বনালে বুজিছে সেপাৰেট কংগ্ৰেছৰ দল এটা বনালে যেটো স্বৰাজ পাৰ্টি বুলিও মানে নাম দিছিল তেওঁলোকে প্ৰথম স্বৰাজ পাৰ্টি বুলি নাম দিছিল যেটো 1923 ৰ 5 জানুৱাৰী ঠিক আছে 1923 চনৰ 1 জানুৱাৰী তাৰিখে প্ৰতিষ্ঠিত হৈছিল সো মতিলাল নেহেৰু আৰু চিত্তৰঞ্জন দাসৰ দৰে নেতাই 1923 চনৰ 1 জানুৱাৰীত কংগ্ৰেছৰ ভিতৰত স্বৰাজ পাৰ্টি নামেৰে জনাজাত এটা হুকিয়া গোট কি কৰে গঠন কৰে ওকে হুকিয়া গোট কি কৰে গঠন কৰে
Next, about Simon Commission, 1927. This Simon Commission, 1927 day. The Act of 1919 included a provision for its review after a lapse of 10 years. However, the review commission was appointed by the British government 2 years earlier of its schedule in 1927. যে 1919 চনৰ আইনখনত 10 বছৰ পাৰ হোৱাৰ পিছত ইয়াৰ পুনৰীক্ষণৰ ব্যৱস্থা সন্নিবিষ্ট কৰা হৈছিল যে প্ৰথম যেটো মই সাইমন কমিশন আহিছিল তো সাইমন কমিশনত একচুয়ালি কি আছিল চাব যে 1901 চনৰ সেই যেটো 10 বছৰ পাৰ হ'ব ইয়াৰ পুনৰীক্ষণৰ ব্যৱস্থা মানে আকৌ চাই পেলাই তা খাল হলনি কৰা যাব সেই বছৰে ইনক্লুড আছিল কিন্তু পুনৰীক্ষণ আয়োগখন ব্ৰিটিছ চৰকাৰে নিজৰ সময়সূচীৰ 2 বছৰ আগতে 1927 চনত নিযুক্তি দিছিল কিন্তু ব্ৰিটিছে কি কৰিছিল জানেনে ব্ৰিটিছে ইয়াকে যে 2 বছৰ নহম 2 বছৰ সময় আছে তথাপিও ব্ৰিটিছৰ ইমান দৌৰাদৌৰি ব্ৰিটিছে তাৰ আগতে ইমপ্লিমেন্ট কৰি দিলে এখন তো তেতিয়া ইট কাম টু বি নোন এজ দ্য সাইমন কমিশন আফটাৰ দ্য নেম অফ ইটস চেয়াৰম্যান কাৰণ স্যাৰ জন সাইমন তাৰে চেয়াৰম্যান আছিল আৰু তেওঁৰ নামেৰে এইখনক সাইমন কমিশন বুলি জনা গৈছিল অল ইটস 7 মেম্বাৰছ ওয়াৰ ইংলিশমেন কিন্তু তাৰে গুটেই 7 জন ব্যক্তিয়ে ব্ৰিটিছ সকলৰ আছিল আৰু সেইটোৱে ভাৰতীয় সকলৰ মনত কৈছিল যে নাই গুটেই যদি 7 জন ব্ৰিটিছৰ মানুহ আছে ডাল মে কুছ কালা হে ইসকো তো চেঞ্জ करना ही होगा এতিয়া সাব সাইমন গোবেক ধনি দিব এতিয়া সাইমনৰ যিখন কমিশন দিছিল কোনো মানি লোৱা নাছিল as there was no Indian member in it, the commission faced a lot of criticism even before its landing in India. Almost all the political parties, including the Congress, decided to oppose the commission. তাৰ পিছত যেতিয়া গম পালে যে কোনো এজন ইন্ডিয়ান মানুহ নাই কোনো এজন ভাৰতীয় লোক নাই তেতিয়া হলে আমি কিহৰ কাৰণে সাপোৰ্ট কৰিম সেই গুটেই যিখন আছিল সেইখন কলে যে আমি এইখন মানি লব নোৱাৰো যেটো ইয়াত ভাৰতীয় সদস্য নাছিল হেয়ে ভাৰতত অৱতৰণ কৰাৰ আগতেই নেই বহু সমালোচনাৰ তেওঁলোকে অলৰেডি সন্মুখীন হৈছিল কংগ্ৰেছকে ধৰি প্ৰায় সকলো ৰাজনৈতিক দলে আয়োগৰ বিৰোধিতা কৰাৰ সিদ্ধান্ত লৈছিল সো গুটেইখিনি মিলি পেলাই কৈছিল যে আমি এইখন মানি নলও আমি ইয়াৰ এগেইনষ্টত কি কৰিব লাগিব জনেকে নহক প্ৰটেষ্ট কৰিবই লাগিব So Tarpasot on the fateful day of 3rd February 1928, when the commission reached Bombay, a general hurtal was observed all over the country. Everywhere it was greeted with black flags and the cries of Simon go back. তাৰছত এইটো হুদিব পাৰে যে 1928 চনৰ যে কেতিয়া সাইমন গোবেক ধনিটো কেতিয়া দিয়া হৈছিল 1928 চনৰ 3 ফেব্ৰুৱাৰীত চাৰিওফালে হৰতাল একদম হুলস্থুলীয়া পৰিবেশ হৰতাল তেওঁলোকে কৰিছিল যে আমি সাইমন যিখন কমিশন তেওঁলোকে দিছে এই কমিশনখন আমি কোনো পদ্ধে বা কোনো লোকে মানি নলও ঠিক আছে তো সেইটো কাৰণে তেওঁলোকে সকলোতে কলা পতাকা আৰু যদি সাইমন গোবেকৰ ধনি দিয়া হৈছিল তাৰ পাছত নেক্সট যেটো দিয়া আছে at Lahore the students took out a large anti-Simon commission demonstration on 30 October 1928 under the leadership of Lala Lajpat Rai তাৰ পাছত কি হৈছিল ভাবক ইয়াৰ এটা প্লাস পয়েন্ট কি আছিল সাব at Lahore কোটে লাহোৰত at Lahore the students took out a large anti-Simon commission যে সকলোৱে মিলি পেলাই যে ছাত্ৰ ছাত্ৰী সকলে লাহোৰত লালা লাজপত ৰায়ৰ নেতৃত্বত 1928 চনৰ 30 অক্টোবৰত সাইমন কমিশন বিৰোধী এক বৃহৎ বিক্ষোভ প্ৰদৰ্শন কৰে বুজি পাইছে চাৰিওফালে এক বৃহৎ বিক্ষোভ প্ৰদৰ্শন কৰে এই বিক্ষোভত লালা লাজপত ৰায় আৰক্ষীৰ লাঠিচাৰ্জত গুৰুতৰভাৱে আহত হয় আৰু এমাহৰ পিছতে তেওঁৰ মৃত্যু হয় বুজি পাইছে আৰু এমাহৰ পিছত তেওঁৰ কি হৈ যায় মৃত্যু হয় ভাবকচোন সো ইয়াত যেটো দিছে যে ছাত্ৰ ছাত্ৰী সকলে লাহোৰত কি হয় লালা লাজপত ৰায়ৰ নেতৃত্বত 1928 চনৰ 30 অক্টোবৰত সাইমন কমিশনৰ যে বিৰোধী বৃহৎ বিক্ষোভ প্ৰদৰ্শন কৰে এই বিক্ষোভত লালা লাজপত ৰায় আৰক্ষীৰ লাঠিচাৰ্জত গুৰুতৰভাৱে আহত হয় আৰু এমাহৰ পিছতে তেওঁৰ কি হয় মৃত্যু হয় খালি তেওঁলোকে যেহেতু সকলোৱে যে ছাত্ৰ ছাত্ৰী সকলো যেহেতু উলাই আহিছিল আৰু মেইনলি ইয়াৰ নেতৃত্বত আছিল লালা লাজপত ৰায় কিন্তু লালা লাজপত ৰায়ৰ ওপৰত ইমান বেছি তেওঁলোকে বৃহৎ যেটো বিক্ষোভ যদিও দেখাইছিল তেওঁলোকৰ ওপৰত লাঠি চালনা হয় আৰু এই লাঠি চালনাত লালা লাজপত ৰায় বহুত বেয়াকৈ আঘাত হৈছিল তাৰে কেইদিনমান পিছতে আমি যদি চাও লালা লাজপত ৰায়ৰ মৃত্যু হৈছিল Next about civil disobedience movement যেটো 1930 পৰা 1934 লৈকে আইন অমান্য আন্দোলন আৰম্ভণি হল ইয়াতে কি কৰিছিল in the prevailing atmosphere of raceless the annual session of the Congress was held at Lahore in December 1929 during this session presided over by Jawaharlal Nehru the Congress passed the Poorna swaraj resolution তাৰ হেইখিনিৰ সময়ত চাৰিওফালে কততো স্থিৰতা নাছিল চাৰিওফালে অস্থিৰতা কৰবাত ধৰক কিবা কমিশনাৰে কিবা পঠাইছে কৰবাত কিবা নীতি পঠাইছে সো এইবিলাকৰ মাজেৰে চলি আছে
আৰু সেইখিনি সময়ত 1929 চনৰ ডিসেম্বৰ মাহত লাহোৰত কংগ্ৰেছৰ বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছিল আৰু তাতে জৱাহৰলাল নেহৰুৰ সভাপতিত্ব অনুষ্ঠিত হোৱা কাৰ মনত ৰাখিব জৱাহৰলাল নেহৰুৰ যেটো সভাপতিত্ব অনুষ্ঠিত হৈছিল এই অধিৱেশনত কংগ্ৰেছে পূৰ্ণ স্বৰাজ প্ৰস্তাৱ গৃহীত কৰিছিল এই অধিৱেশনত কোনে যে এই অধিৱেশনত মনত ৰাখিব কংগ্ৰেছে পূৰ্ণ স্বৰাজ প্ৰস্তাৱ গৃহীত কৰিছিল যদিও গৃহীত কৰিছিল মনত ৰাখিব এই অধিৱেশনৰ পিছতে সকলোৰে মনত যেটো মানে এনেকুৱা আছিল ন যে কৰিম নে নকৰিম হেইটো আৰু নাছিল সবে আন্দোলনত জপিয়াই পৰিছিল moreover as the government failed to accept the Nehru report the Congress gave a call to launch the civil disobedience movement তাৰ পাছত ভাবক সৰকাৰে নেহেৰুৰ প্ৰতিবেদন গ্ৰহণ কৰাত ব্যৰ্থ হোৱাৰ বাবে কংগ্ৰেছ আইন অমান্য আন্দোলন আৰম্ভ কৰিবলৈ তেওঁলোকে আহ্বান জনাইছিল বুজি পাইছে তেতিয়া মানে আৰু এনেকুৱা যে ন আমাৰ ৰখি থকাৰ সময় নাই আৰু যি কৰিলো আমি এতিয়া আন্দোলন কৰিবই লাগিব আমি আন্দোলনত জপিয়াই পৰিবই লাগিব হেতু মতভেদ লৈ পেলাই সকলে কি কৰিছিল আন্দোলন কৰিবলৈ লৈছিল The Congress had also observed January 26, 1930 as the day of independence. Since then, January 26 had been observed as the day of independence every year. The same date later became the Republic Day when the Indian Constitution was enforced in 1950. তাৰপাছত কি হ'ল চাব যে কংগ্ৰেছে তাৰপিছত 1930 চনৰ 26 জানুৱাৰীক মানে তেওঁলোকে মানে গমেই পালে যে যেহেতু এতিয়া আৰু ব্ৰিটিছে মানে কোনো পধ্যে আমাৰ এইফালে আহিবই নোৱাৰে ব্ৰিটিছে নেও হাৰিব লাগিব তেওঁলোকে মানে সেই 1930 চনৰ 26 জানুৱাৰী দিনটো স্বাধীনতা দিৱস হিচাপে কংগ্ৰেছে মানি ললে কিন্তু তেতিয়াৰ পৰাই 26 জানুৱাৰীৰ প্ৰতি বছৰে স্বাধীনতাৰ দিন হিচাপে পালন কৰা হৈছিল আৰু তেতিয়াৰ পৰা আমি যদি চাও সেই 26 জানুৱাৰী যে জানুৱাৰী মাহৰ 26 তাৰিখটো প্ৰতি বছৰে স্বাধীনতাৰ দিন হিচাপে তেওঁলোকে পালন কৰিছিল 1 তাৰিখে পাছলৈ গণৰাজ্য দিৱসলৈ পৰিণত হয় আৰু পিছত আমি যদি চাও সেই যেটো 1 তাৰিখে পিছত গণৰাজ্য দিৱসলৈ পৰিণত হয় আৰু যেতিয়া 1950 চনৰ ভাৰতীয় সংবিধানখন বলবৎ হৈছিল বুজি পাইছে আৰু তেতিয়া আমি যেটো 26 জানুৱাৰী তাৰিখটো কি ৰিপাব্লিক ডে হিচাপে পালন কৰো হয় না নাই নেক্সট হ'ব দণ্ডি মাৰ্চ যেটো দণ্ডি শোভাযাত্ৰা ইয়াৰ ওপৰত কিন্তু কোৱেশ্চন আহে তো হেতু কাৰণে গুটেইখিনি পইণ্ট ধুনিয়াকে ইয়াতে দি দিয়া আছে on 12 March 1930 Gandhi began his famous march to Dandi with his chosen 79 followers to break the salt laws আপোনালোকে জানে নে কিছুমান নিমখত যে দণ্ডি বুলি লিখা থাকে মই এটো বহুত পিছত গম পাইছো জানে ভাবি পেলাই এদিন মানে এনেই বহি আছিল যে নিমখত দণ্ডি নামটো কিয় চলে বুঝছে না প্ৰথমতে মই দণ্ড এনেকে মাতি আছো তো দণ্ডি কিয় চলে তাৰ পিছতহে মাইন্ডত খেলাইছে আচ্ছা এই যে দণ্ডি মাৰ্চ হৈছিল তাৰ পৰা মানে নিমখটোৰ নাম ৰাখিছে দণ্ডি বুজি পাইছে So on 12 March 1930, Gandhi began his famous march to Dandi with his chosen 79 followers to break the salt law. যে 1930 চনৰ 12 মাৰ্চত গান্ধীয়ে নিমখৰ আইন ভংগ কৰিবলৈ নিজৰ নিৰ্বাচিত কিমানজন 79 জন অনুগামীৰ হৈতে তেওঁৰ বিখ্যাত দাণ্ডি শোভাযাত্ৰা কি কৰিছিল আৰম্ভ কৰিছিল He reached the coast of Dandi from Sabarmati ashram of Gujarat on 5th April 1930 after marching a distance of 200 miles and on 6th April formally launched the civil disobedience movement by breaking the salt laws. Hey 200 মাইল দূৰত্ব অতিক্ৰম কৰি 1930 চনৰ 5 এপ্ৰিলত কিমান তাৰিখেও মনত ৰাখিব ডেটটো মনত ৰাখিব দে এটো ডেট ইম্পৰ্টেন্ট হয় 1930 চনৰ 5 এপ্ৰিলত গুজৰাটৰ সাবৰমতী আশ্ৰমৰ পৰা দাণ্ডিৰ উপকূলত উপস্থিত হয় আৰু 6 এপ্ৰিলত সেই যিখন লো নাইন নিমখাই নহয় একচুয়ালি লো নাইন বুলি কোৱা হয় লো নাইন ভংগ কৰি আনুষ্ঠানিকভাৱে কি কৰে তেওঁ আইন অমান্য আন্দোলন আৰম্ভ কৰি দিয়ে তাৰ পাছত ৰাউণ্ড টেবল কনফাৰেন্স হয় ঘুৰণীয়া মেজমেল The first round table conference was held in November 1930 at the London and it was boycotted by the Congress. যে যেতিয়া 1930 চনৰ প্ৰথম ঘুৰণীয়া মেজমেলখন হৈছিল কিন্তু কংগ্ৰেছে এইখনক ডাইৰেক্টলি নামানো বুলি কৈ কি কৰি দিয়ে বয়কট কৰি দিয়ে তাৰ পাছত যেটো গান্ধী আৰু ইম্পেক্ট 1931 যে on 8 March 1931 the Gandhi আৰু impact was signed গান্ধী আৰু চুক্তি মানে স্বাক্ষৰ হৈ গল as per this pact Mahatma Gandhi agreed to suspend the civil disobedience movement and participate in the second round table conference তাৰ পাছত তেওঁ কি কৰিছিল তেওঁ কৈছিল ঠিক আছে মই আইন অমান্য আন্দোলন কি স্থগিত ৰাখিম কিন্তু মই আমাৰ সেই বস্তুটো যিখিনি আমি প্ৰস্তাৱ দিছিলো সেইখিনিটো মানিব লাগিব আৰু হেতু কাৰণে মনত ৰাখিব সেকেন্ড ৰাউণ্ড টেবল কনফাৰেন্সলে কি হোৱা যায় তেওঁক মানে মাতিলে হা কিন্তু পিছত গম পালে চাবচোন তেওঁ মানে হতাশ হৈ পেলাই ঘুৰি আহিব লগিয়া হয় in September 1931 the second round table conference was held in London Mahatma Gandhi participated in the conference but returned to India disappointed as no agreement could be reached on the demand of complete independence and on the communal question
কিন্তু কোনো ধৰণৰ ৰিজাল্ট নোহোৱাকে মহাত্মা গান্ধীয়ে উভতি আহিবলগীয়া হৈছিলে বুজি পাইছে আৰু এইটো সুধিব পাৰে যে কোনখন গুৰেনিয়া মেজমলত মহাত্মা গান্ধী পাৰ্টিসিপেট কৰিছিলে সেকেন্ডখন দ্বিতীয়খন ঠিক আছে ইন জানুৱাৰী 1932 the civil disobedience movement was resumed the government responded to it by arresting Mahatma Gandhi and Sardar Patel and by reimposing the ban on the Congress party তাৰ পাছত কি কৰিলে 1932 চনত যেতিয়া আকৌ আইন অমান্য আন্দোলন তেওঁলোকে আৰম্ভ কৰি দিলে তেতিয়া কি কৰি দিলে জানেনে তেওঁলোকে মহাত্মা গান্ধী আৰু সৰ্দাৰ পেটেলক গ্ৰেপ্তাৰ কৰে আৰু কংগ্ৰেছৰ ওপৰত কিছুমান নিষেধাজ্ঞা জাৰি কৰি দিয়ে তাৰ পাছত ক্ৰিপছ মিছন আহিলে 1942 কেতিয়াবা এইটো খুদে যে ক্ৰিপছ মিছনক তেওঁলোকে কি বুলি কৈছিলে হে পোষ্ট ডেটেড চেক বুলি কৈছিলে এইটো ইম্পৰ্টেন্ট যে মহাত্মা গান্ধীয়ে সেইখনক কি বুলি কৈছিলে ক্ৰিপছ যিখন প্ৰপ'জাল আছিলে সেইখনক পোষ্ট ডেটেড চেক বুলি কৈছিলে এটা মানে দেউলিয়া বেংকৰ এখন উকলা চেক বুলি অভিহিত কৰিছিলে সো খুদিব পাৰে কোনখনক কৈছিলে সো যেটো 1942 ক্ৰিপছ মিছন আহিছিলে আৰু কোনে কৈছিলে মহাত্মা গান্ধীয়ে কৈছিলে মনত ৰাখিবা এখন ডাইৰেক্টলি মানে না কৰি দিছিলে তাৰ পাছত আহিব কোৱাইট ইণ্ডিয়া মুভমেন্ট মোষ্ট ইম্পৰ্টেন্ট কেতিয়া হৈছিলে খুদিব পাৰে মনত ৰাখিব 1942 1942 হৈছিলে দেই The failure of the Crip mission and the fear on impending Japanese invasion of India led Mahatma Gandhi to begin his campaign for the British to quit India. সম্পূৰ্ণৰূপে যাতে ভাৰত ত্যাগ কৰিব লাগে তেওঁলোকে তাৰ ওপৰত quit India movement start কৰিছিলে. So Mahatma Gandhi believed that an interim government could be formed only after the British left India and the Hindu-Muslim problem sorted out. আৰু কাৰণ তেতিয়া মহাত্মা গান্ধী বিশ্বাস কৰিছিলে যে ভাৰত এৰি যেতিয়া ইংৰাজী যাব হিন্দু মুছলমান সমস্যা সমাধান হোৱাৰ পিছতহে যেটো আমাৰ অন্তৰ্বৰ্তীকালীন সৰকাৰ গঠন কৰিব পৰা যাব কাৰণ হিন্দু মুছলিমৰ মাজত অলপ হলে সংঘাত আছিলে যদিও মানুহবিলাকে মানি লৈছিলে কিন্তু হিয়তৰ মাজত অলপ কিবা নহয় কিবা কাৰণ মতভেদ তেতিয়ালৈকে থাকিয়ে গৈছিলে তো মহাত্মা গান্ধী হেতু মানে ভাবি থৈছিল আৰু মনত ৰাখিব 1942 কনকলতা বৰুৱা বাইদেউৰ নাম আপোনালোকে মনত ৰাখিব কাৰণ তেওঁ কি কৰিছিলে গহপুৰ থানাৰ সন্মুখত গুলিয়াই হত্যা কৰা হৈছিল আৰু তেওঁৰ হাতৰ পৰা সেই ফ্লেগখন এনেকে পৰি যাব নিদিলে মুকুন্দ কাকতিয়ে ধৰিছিলে ঠিক আছে তো কাক গুলিয়াই হত্যা কৰা হৈছিল কনকলতা বৰুৱা আৰু তেওঁক আমি কি বুলি জানো বীৰবালা বুলিও জানো বীৰবালা ঠিক আছে সো গহপুৰ থানাৰ সন্মুখত যদি হুদা হয় যে কোনখন আন্দোলন মনত ৰাখিব ভাৰত্যাগ আন্দোলন আৰু ভাৰত্যাগ আন্দোলনৰ সন্মুখতে তেওঁ কি গুলিয়াই হত্যা কৰা হৈছিল কেতিয়া হৈছিল 1942 হেতু এটা ইম্পৰ্টেন্ট পইণ্ট Okay, tar pisot the All India Congress Committee met at Bombay on 8 August 1942 and passed the famous Quit India resolution. On the same day, Gandhi gave his call do or die. আৰু মহাত্মা গান্ধীয়ে মনত ৰাখিব 1942 চনৰ যেটো ভাৰতীয় আন্দোলন হৈছিল তাতে কৰিম নহলে মৰিম ঠিক আছে কৰিম নহলে মৰিম যেটো do or die মই এই ধনিকেটা আপোনালোকক কিয় দিছো কাৰণ এই ধনিকেটাৰ ওপৰতো আপোনালোকক কোৱেশ্চন সুধিব পাৰে যাতে সুধিলে আপোনালোকে সেই বস্তুখিনি লিখিব পাৰে সকলোৱে ওকে সো এই 1942 চনৰ 8 আগষ্টত বম্বেত সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ বৈঠকত কি হৈছিল বিখ্যাত ভাৰতীয় প্ৰস্তাৱ গৃহীত হৈছিল আৰু সেই দিনা গান্ধীয়ে কৰিম নহলে মৰিম সেই মানে ধনিটো দিছিলে the prominent members of underground movement were অচ্যুত পাটবৰ্ধন ইয়াত মানে নাম কিটা দিয়া আছে মনত ৰাখিব কোন কোন আছিল অচ্যুত পাটবৰ্ধন অৰুণ আছফ আলী ৰাম মনোহৰ লোহিয়া সুশ্বেতা কৃপালানী সুদভাই পুৰাণিক বিজু পাটনায়ক আৰু আৰপি গোয়েঙ্কা তেওঁলোক আছিল মহাত্মা গান্ধী was kept in prison at Poorna Pandit Jawaharlal Nehru Abdul Kalam Azad and other leaders were imprisoned in the Ahmedabad fort আৰু কি হৈছিল জানেনে কোট মানে তেওঁলোকক মানে মহাত্মা গান্ধীক পুনৰ কাৰাগাৰত বন্দী কৰি থলে ব্ৰিটিছ চৰকাৰে তাৰ লগতে জৱাহৰলাল নেহেৰু আবুল কালাম আজাদ আৰু অন্যান্য নেতা সকলক তেওঁলোকে দুৰ্গ এটাত মানে বন্ধ কৰি থৈ দিছিল মানে তেতিয়াৰ সময়ত এনেকুৱা আছিল ন যে জেনেকে নহক আমি আন্দোলন ৰখাব লাগে মানুহখিনিৰ মাজৰ পৰা আমি যদি নেতা সকলকে মানে আটক কৰি থৈ দিও তেতিয়া সাধাৰণ মানুহখিনিয়ে কেনেকৈ আন্দোলন কৰিব কিন্তু সাধাৰণ মানুহখিনিও আকৌ তেতিয়া মানে পিছ হুকি যোৱাটো নাছিলে তেওঁলোক পুৰা লাগিছিল তাৰ পাছত ক্যাবিনেট মিশন আহিলে 1946 ত after the second world war Lord Attlee became the prime minister of England on 15 March 1946 Lord Attlee made a historic announcement in which the right to self determination and the framing of a constitution for India were considered দেখিছে আহি গল consequently 3 members of the British cabinet কিন্তু তাতে British cabinet তিনিজন মেম্বাৰ আছিল তিনিজন সদস্য আছিল প্যাট্ৰিক লৰেন্স তাৰ ষ্টাফৰ্ড ক্ৰিভছ আৰু এভি আলেকজান্ডাৰ তেওঁলোকে ভাৰতলৈ প্ৰেৰণ কৰা হয় আৰু এইখনকে ক্যাবিনেট মিশন বুলি জনা গৈছিল কিন্তু মনত ৰাখিব যে ব্ৰিটিছৰো তাতে তিনিজন সদস্য আছিল তাৰ পিছত consequently election were held in July 1946 for the formation of a constitution assembly এখিনি আপোনালোকে পলিটিটো পঢ়িবলৈ পাব তো কনস্টিটিউয়েন্ট যিখন আমাৰ assembly আছিল constituent assembly গঠন হল the congress secured 205 out of 214 general seats the muslim league got 73 out of 78 muslim seat ফলস্বৰূপে
তাতে কি হল 1946 চনৰ জুলাই মাহত সংবিধান সভাৰ আমাৰ গঠন হৈ গল এটো খুদিব পাৰে কেতিয়া গঠন হৈছিলে an interim government was formed under the leadership of Jawaharlal Nehru on 2nd September 1946 interim মানে যিখন ধৰক মানে স্থায়ী নহয় বুজিছে যে অন্তৰ্বৰ্তীকালীন যে হেখন কোনো স্থায়ী নহয় যেতিয়ালৈকে স্থায়ী এখন নহয় সো তেতিয়াৰ সময়লৈকে এখন তেওঁলোকে কি কৰিলে সৰকাৰ গঠন কৰিলে ঠিক আছে সেইখিনি সময়ৰ কাৰণে এখন সৰকাৰ গঠন কৰা হল সো সৰকাৰ গঠন কৰা মানে কি বুজি পাইছে আমাৰ স্বাধীনতা আমি পাই গলো কিন্তু বহুতখিনি প্ৰসেস বাকি আছিল বহুতখিনি কাম বাকি আছিল ঠিক আছে Mountbatten Plan ahile 1947 on 20 February 1947 Prime Minister Attlee announced in the House of Commons the definite intention of the British government to transfer power to responsible Indian hands by date not later than June 1948 আৰু মানে পুৰা directly কৈ দিছিলে যে 1948 চনৰ জুন মাহৰ ভিতৰতে দায়িত্বশীল ভাৰতীয় সকলৰ হাতলে গুটেই ক্ষমতাখিনি ব্ৰিটিছ চৰকাৰে কি কৰিব লাগিব দিব লাগিব আৰু হেইখনে আছিল লৰ্ড মাউণ্টবেটেন প্ল্যানখন তেওঁলোকে জনাই দিছিলে যে আমাক জেনেকে নহক আমাক কি কৰিব লাগিব আমাৰ যিখিনি বা আমাৰ যিখিনি কৰিবলগীয়া আছে আমাৰ ভাৰতীয় লোকসকলে কৰিব সো ব্ৰিটিছে হেই গুটেই কামখিনি আমাৰ ভাৰতীয় সকলক কি দিব লাগে সমজাই দিব লাগে হেই দায়িত্বভাৰ দিছিলে does to effect the transference of that power Attlee decided to send Lord Mountbatten as Viceroy to India. Lord Mountbatten, armed with vast powers, become India's Viceroy on 24 March 1947. তো তেতিয়া ধৰক 24 আমাৰ 1947 চনৰ 15 আগষ্টতে ভাৰতবৰ্ষ স্বাধীন হৈছিল হয় নে নাই তাৰ আগত কোন আছিল জানেনে হেখৰজন তেতিয়া লৰ্ড মাউণ্টবেটেন আছিল লৰ্ড মাউণ্টবেটেনক এজ এ গভৰ্ণৰ পঠাই দিছিল সেইখিনি সময়ৰ কাৰণে যাতে গুটেই কামখিনি আমাৰ ভাৰতীয় সকলক সমজাব পাৰে after extensive consultation Lord Mountbatten put forward the plan of partition of India on 3rd June 1947 তাৰপিছত মানে পাৰ্টিশন কলে যে ঠিক আছে হ'ব যে ভাৰত বিভাজনৰ পৰিকল্পনা আগবঢ়াই দা কংগ্ৰেছ এণ্ড দা মুছলিম লীগ আল্টিমেটলি এপ্ৰুভ দা মাউণ্টবেটেন প্ল্যান অবশেষত কংগ্ৰেছ আৰু মুছলিম লীগে মাউণ্টবেটেন যেটো পৰিকল্পনা আছিল এইটো অনুমোদন জনালে তাৰ পাছত যেটো ইণ্ডিয়ান ইন্ডিপেন্ডেন্স এক্ট 1947 the British government accorded formal approval to the Mountbatten plan by enacting the Indian Independence Act on 18 July 1947 তাৰ পাছত আনুষ্ঠানিকভাৱে কি কৰা হল হেতু announce kora hoi gol the partition of the country into India and Pakistan would come into effect from 15 August 1947 1948 চনত আমাৰ ভাৰতবৰ্ষ স্বাধীন হৈ গল আৰু হেফালে পাকিস্তান কি হৈ গল ভাগ হৈ গল এটো কাৰণে 14 যেটো আমাৰ আগষ্ট আছে এটো পাকিস্তানৰ তেওঁলোকে ইন্ডিপেন্ডেন্ট ডে সেলিব্ৰেট কৰে the British government would transfer all powers to these two dominions তাৰপিছত ব্ৰিটিছ চৰকাৰে পাকিস্তানৰ গুটেখিনি পাকিস্তানক দিলে আমাৰ ইণ্ডিয়াৰ যিখিনি পাৱাৰ আছে সেই গুটে পাৱাৰখিনি আমাৰ ভাৰতবৰ্ষক দি দিলে আৰু তাৰ পিছত the Redcliffe Boundary Commission drew the boundary lines separating India and Pakistan আৰু Redcliffe হিমা আপোনালোকে জানিও তো বাউন্ডাৰি পঢ়িলে জিওগ্ৰাফিত পঢ়িছে যেনেকে চাইনাৰ লগত মেকমোহন লাইন হয় না নাই ঠিক তেনেকে ইণ্ডিয়া আৰু যেটো আমাৰ পাকিস্তানৰ বৰ্ডাৰ লাইন আছিল এটো Redcliffe লাইন তাৰপিছত on 15 August 1947 India and on the 14 August Pakistan came into the existence as two independent state আৰু হেতু কাৰণে মই কলো নহয় 14 আগষ্টত পাকিস্তানে পালন কৰে আৰু এই ফালে 15 আগষ্টত আমাৰ ভাৰতবৰ্ষই পালন কৰে আৰু মনত ৰাখিব তাৰ পাছত মহাত্মা গান্ধীৰ মৃত্যু হৈছিল Lord Mountbatten was made the first Governor General of independent India, whereas Muhammad Ali Jinnah became the first Governor General of Pakistan. এই পইণ্টটো ইম্পৰ্টেন্ট হয় মই কলো নহয় যে তেতিয়াৰ সময়ৰ হেখৰজন মাউণ্টবেটেনে আছিল আৰু যেহেতু ইন্ডিপেন্ডেন্ট হোৱাৰ পিছত কাৰণ যাব সিস্টেমটো হোৱাতে সময় লাগে ন সো হেতু সময়টো আমি যদি চাও লৰ্ড মাউণ্টবেটেনে আছিল ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল আৰু এইফালে মুহাম্মদ আলী জিন্নাহ আছিল পাকিস্তানৰ সো এই পইণ্টটো আপোনালোকে মনত ৰাখিব কিন্তু the most tragic incident occurred on 13 January 1948 when Mahatma Gandhi the father of the nation on his way to prayer meeting was assassinated by Nathuram Godse আৰু Nathuram Godse আমি যদি চাও যে তেও যেতিয়া প্ৰাৰ্থনা হবলে গৈছিল 1948 চনৰ 30 জানুৱাৰীত তেও গুলিয়াই পেলাই হত্যা কৰা হয় ঠিক আছে সো এইটো মনত ৰাখিব যে মহাত্মা গান্ধীৰ মৃত্যু কেতিয়া হৈছিল 1948 চনৰ 30 জানুৱাৰীত মহাত্মা গান্ধী গুলিয়াই হত্যা কৰা হৈছিল তেও যেতিয়া প্ৰাৰ্থনা হবলে গৈ আছিল ফাইনালি আমি ইন্ডিপেন্ডেন্ট পালো স্বাধীনতা পালো আৰু এইখিনি আছিল আমাৰ হিষ্ট্ৰী ঠিক আছে বুজি পাইছে ইতিহাস যিখিনি ইন্ডিয়ান হিষ্ট্ৰী আমি পঢ়িব লাগে কিছুমান সৰু সৰু পইণ্ট আছে যিবিলাক আপোনালোকে জানিব লাগে সেইখিনি আমি ধুনিয়াকে আমাৰ যেতিয়া এমসিকিউ সেশন হ'ব তাতে ডিসকাশন কৰিম এতিয়া কথা হৈছে আপোনালোকে প্ৰথমৰ পৰা 3-4 বাৰ ৰিভিজন দিব মাজে সময় ৰিভাইজ কৰি থাকিব তেতিয়াহে প্ৰত্যেক বস্তুবিলাক মনত থাকিব নহলে কিন্তু নাথাকে বুজি পাইছে তেন্তে লগ পাইয়ে থাকিম এমসিকিউ সেশনত ক্লাছ সমূহ চাও কিবা কনফিউজন বা কিবা বুজি নাপালে খুদিব কিবা ডাউট থাকিলেও মোক খুদিব So, see you in the next class. Thank you. Take care. Bye-bye.